দেশৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰেল যোগাযোগৰ আৰম্ভ হ'ল এক নতুন পথ। নামনি অসমৰ দীৰ্ঘদিনীয়া দাবী সংগ্ৰামৰ অন্তত গুৱাহাটীৰ পৰা অভয়াপুৰী, বিলাসীপাৰা, গৌৰীপুৰেৰে চলাচল আৰম্ভ হ'ল নতুন যাত্ৰীবাহী ৰেল। নতুন সাপ্তাহিক ছুপাৰফাষ্ট ট্ৰেইনখনে শুকুৰবাৰে নিশা কামাখ্যাৰ পৰা পাতনি মেলিলে আনন্দবিহাৰ যাত্ৰাৰ। নিউ মইনাগুৰিৰ পৰা যোগীঘোপালৈ ৰেলপথ নিৰ্মাণৰ বাবে দীৰ্ঘদিনৰ পৰা আন্দোলন কৰিছিল স্থানীয় ৰাইজৰ লগতে ৰেলপথ দাবী সমিতিয়ে। প্ৰায় একুৰি বছৰ ধৰি সংগ্ৰাম কৰাৰ পিছত ৰেলপথ চোৱা নিৰ্মাণ হয় যদিও নিৰ্মাণ কৰাৰ দুবছৰ পাৰ হৈ যোৱাৰ পিছতো কেৱল মালবাহী ৰেল চলাচল কৰিছিল যদিও যাত্ৰীবাহী ৰেল চলাচল কৰা নাছিল। শেহতীয়াকৈ ৰেলৱে কৰ্তৃপক্ষই শুকুৰবাৰে কামাখ্যাৰ পৰা যাত্ৰীবাহী ৰেল চলাচল আৰম্ভ কৰিলে। পুৱা 4টামান বজাত কামাখ্যাৰ পৰা আনন্দ বিহাৰ অভিমুখী যাত্ৰীবাহী ৰেলখন বিলাসীপাৰা আৰু পিছত গৌৰীপুৰ আহি উপস্থিত হোৱাত ৰাইজ উৎফুল্লিত হৈ পৰে। ৰেল কৰ্তৃপক্ষ আজি আমাক যে পেছেঞ্জাৰ ট্ৰেইন এখন দিলে আমাৰ কামাখ্যাৰ পৰা আনন্দ বিহাৰলৈ, তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মানে ডেইলি ট্ৰেইন এখন চলাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আজি দিল্লীত পৰিবলৈ গ'লে আমি বিলাসীপাৰা যাব পাৰিম, তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই ট্ৰেইন যাতায়াতৰ ব্যৱস্থাৰ ফলত আমাৰ বহুতো সুবিধা হ'ব, বিশেষকৈ বিলাসীপাৰাখন এখন ব্যৱসায়িক নগৰ আৰু এই অঞ্চলৰ পৰা শিলিগুৰি, কোচবিহাৰৰ পৰা এই মাল পত্ৰ আনি যথেষ্ট বিলাসীপাৰা ব্যৱসায়ী গোষ্ঠী উপকৃত হ'ব বুলি মোৰ এটা আশা আছে। যাত্ৰীবাহী ৰেলখন প্লেটফৰ্মত ৰখাৰ লগে লগে বিভিন্ন দল সংগঠনৰ নেতৃবৰ্গৰ লগতে কৰ্মীসকল আনন্দিত হৈ পৰে। ৰেলখনৰ চালক তথা বিষয়ববীয়া কৰ্মচাৰীক ফুলাম গামোচাৰে সম্বৰ্ধনা জনায়। দেশ স্বাধীন হোৱাৰ 76 বছৰৰ পিছত বিলাসীপাৰাবাসীয়ে যাত্ৰীবাহী ৰেলৰ সুবিধা পোৱাত ৰেল দাবী সমিতি, নাথযোগী ছাত্ৰ সন্থা, গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ, ছাত্ৰমুক্তি সংগ্ৰাম সমিতি NSUIকে ধৰি কেইবাটাও দল সংগঠনে সন্তুষ্টি প্ৰকাশ কৰে। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দেশৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰেল যোগাযোগৰ আৰম্ভ হ'ল এক নতুন পথ। নামনি অসমৰ দীৰ্ঘদিনীয়া দাবী সংগ্ৰামৰ অন্তত গুৱাহাটীৰ পৰা অভয়াপুৰী, বিলাসীপাৰা, গৌৰীপুৰেৰে চলাচল আৰম্ভ হ'ল নতুন যাত্ৰীবাহী ৰেল। নতুন সাপ্তাহিক ছুপাৰফাষ্ট ট্ৰেইনখনে শুকুৰবাৰে নিশা কামাখ্যাৰ পৰা পাতনি মেলিলে আনন্দবিহাৰ যাত্ৰাৰ। নিউ মইনাগুৰিৰ পৰা যোগীঘোপালৈ ৰেলপথ নিৰ্মাণৰ বাবে দীৰ্ঘদিনৰ পৰা আন্দোলন কৰিছিল স্থানীয় ৰাইজৰ লগতে ৰেলপথ দাবী সমিতিয়ে। প্ৰায় একুৰি বছৰ ধৰি সংগ্ৰাম কৰাৰ পিছত ৰেলপথ চোৱা নিৰ্মাণ হয় যদিও নিৰ্মাণ কৰাৰ দুবছৰ পাৰ হৈ যোৱাৰ পিছতো কেৱল মালবাহী ৰেল চলাচল কৰিছিল যদিও যাত্ৰীবাহী ৰেল চলাচল কৰা নাছিল। শেহতীয়াকৈ ৰেলৱে কৰ্তৃপক্ষই শুকুৰবাৰে কামাখ্যাৰ পৰা যাত্ৰীবাহী ৰেল চলাচল আৰম্ভ কৰিলে। পুৱা 4টামান বজাত কামাখ্যাৰ পৰা আনন্দ বিহাৰ অভিমুখী যাত্ৰীবাহী ৰেলখন বিলাসীপাৰা আৰু পিছত গৌৰীপুৰ আহি উপস্থিত হোৱাত ৰাইজ উৎফুল্লিত হৈ পৰে। ৰেল কৰ্তৃপক্ষ আজি আমাক যে পেছেঞ্জাৰ ট্ৰেইন এখন দিলে আমাৰ কামাখ্যাৰ পৰা আনন্দ বিহাৰলৈ, তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মানে ডেইলি ট্ৰেইন এখন চলাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আজি দিল্লীত পৰিবলৈ গ'লে আমি বিলাসীপাৰা যাব পাৰিম, তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই ট্ৰেইন যাতায়াতৰ ব্যৱস্থাৰ ফলত আমাৰ বহুতো সুবিধা হ'ব, বিশেষকৈ বিলাসীপাৰাখন এখন ব্যৱসায়িক নগৰ আৰু এই অঞ্চলৰ পৰা শিলিগুৰি, কোচবিহাৰৰ পৰা এই মাল পত্ৰ আনি যথেষ্ট বিলাসীপাৰা ব্যৱসায়ী গোষ্ঠী উপকৃত হ'ব বুলি মোৰ এটা আশা আছে। যাত্ৰীবাহী ৰেলখন প্লেটফৰ্মত ৰখাৰ লগে লগে বিভিন্ন দল সংগঠনৰ নেতৃবৰ্গৰ লগতে কৰ্মীসকল আনন্দিত হৈ পৰে। ৰেলখনৰ চালক তথা বিষয়ববীয়া কৰ্মচাৰীক ফুলাম গামোচাৰে সম্বৰ্ধনা জনায়। দেশ স্বাধীন হোৱাৰ 76 বছৰৰ পিছত বিলাসীপাৰাবাসীয়ে যাত্ৰীবাহী ৰেলৰ সুবিধা পোৱাত ৰেল দাবী সমিতি, নাথযোগী ছাত্ৰ সন্থা, গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ, ছাত্ৰমুক্তি সংগ্ৰাম সমিতি NSUIকে ধৰি কেইবাটাও দল সংগঠনে সন্তুষ্টি প্ৰকাশ কৰে। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।